আজি আলোচনা কৰিম ক্লাছ টেনৰ বাস্তৱ সংখ্যাৰ চেপ্টাৰটোৰ এটা কুৱেশ্যন। কুৱেশ্যনটো হৈছে দেখুওৱা যে যিকোনো যোগাত্মক অযুগ্ম অখণ্ড সংখ্যাই ছিক্স কিউ প্লাছ ওৱান বা ছিক্স কিউ প্লাছ থ্ৰী বা ছিক্স কিউ প্লাছ ফাইভ আৰ্হি, য'ত কিউ এটা কোনোবা অখণ্ড সংখ্যা। আমাৰ আজিৰ কুৱেশ্যনটো হ'ল দেখুওৱা যে যিকোনো যোগাত্মক অযুগ্ম অখণ্ড সংখ্যাই ছিক্স কিউ প্লাছ ওৱান বা ছিক্স কিউ প্লাছ থ্ৰী বা ছিক্স কিউ প্লাছ ফাইভ আৰ্হিৰ, য'ত কিউ এটা কোনোবা অখণ্ড সংখ্যা। এতিয়া আমি ইয়াৰ এনচাৰটো আলোচনা কৰিম। প্ৰথমতে ধৰি লৈছোঁ, ধৰোঁ এটা যোগাত্মক অযুগ্ম অখণ্ড সংখ্যা আৰু বি ইকুৱেল ছিক্স। ইয়াত যোগাত্মক অযুগ্ম অখণ্ড সংখ্যা বুলি কৈছে। যোগাত্মক মানে আমি জানো ধনাত্মক, আৰু অযুগ্ম সংখ্যা আৰু যুগ্ম সংখ্যাৰ ধাৰণা আমি আগতেই পাই আছোঁ। যিবোৰ সংখ্যা দুয়ে হৰণ যায় আমি সেইবোৰ যুগ্ম বুলি ক'ব পাৰোঁ, আৰু যিবোৰ দুয়ে হৰণ নাযায় সেইবোৰ অযুগ্ম সংখ্যা। আৰু ইয়াত বি ইকুৱেল ছিক্স লৈছোঁ, আমাক কুৱেশ্যনত দিয়া হৈ আছে ছিক্স কিউ প্লাছ ওৱান, গতিকে বি ইকুৱেল ছিক্স। এতিয়া ইউক্লিডৰ বিভাজন কলনবিধি প্ৰয়োগ কৰি পাওঁ, ইউক্লিডৰ বিভাজন কলনবিধি প্ৰয়োগ কৰিলে আমি পাম এ ইকুৱেল ছিক্স কিউ প্লাছ আৰ, য'ত আৰ লেছ দেন ছিক্স এণ্ড গ্ৰেটাৰ দেন ইকুৱেল জিৰ'। আৰটো ছিক্সতকৈ সৰু হ'ব আৰু শূন্যতকৈ ডাঙৰ বা সমান, আৰু কিউ অখণ্ড সংখ্যা বা কিউ কোনোবা এটা অখণ্ড সংখ্যা তেনেকৈও লিখিব পাৰি। গতিকে আৰ ভেলুটো ছিক্সতকৈ সৰু আৰু শূন্যৰ সমান বা তাতকৈ ডাঙৰ, গতিকে আৰ ভেলুটো আমি পাম জিৰ' ওৱান টু থ্ৰী ফ'ৰ ফাইভ। এতিয়া যদি আৰ ইকুৱেল জিৰ' হয়, যদি আমি এই আৰ ভেলুটো আমি জিৰ' পাতোঁ, যদি আৰ ভেলুটো আমি জিৰ' পাতোঁ তেতিয়া কি হ'ব, এ ইকুৱেল ছিক্স কিউ। যদি আৰ ইকুৱেল ওৱান হয় তেতিয়াহ'লে এ ইকুৱেল ছিক্স কিউ প্লাছ ওৱান, টু হ'লে ছিক্স কিউ প্লাছ টু, থ্ৰী হ'লে ছিক্স কিউ প্লাছ থ্ৰী, ফ'ৰ হ'লে ছিক্স কিউ প্লাছ ফ'ৰ, ফাইভ হ'লে ছিক্স কিউ প্লাছ ফাইভ। এতিয়া ইয়াত চাওঁ, ইয়াত ছিক্স কিউ আছে। এতিয়া ছটোক দুয়ে হৰণ যায় আৰু কিউ এটা অখণ্ড সংখ্যা, গতিকে ইয়াকো কি হ'ব, দুয়ে হৰণ যাব। দুয়ে হৰণ যাব মানে কি হ'ব, ই যুগ্ম। ছিক্স কিউ যদি যুগ্ম হয়, আমি তাৰ লগত পিছত এক এটা যোগ হৈ আছে, গতিকে এটা যুগ্ম সংখ্যাৰ লগত যদি আমি এক এটা যোগ কৰোঁ তেতিয়া এইটো কি হৈ যাব, অযুগ্ম। গতিকে ছিক্স কিউ প্লাছ ওৱানটো অযুগ্ম। আকৌ এটা অযুগ্ম সংখ্যাৰ লগত যদি এটা ওৱান প্লাছ হৈ থাকে, অৰ্থাৎ ছিক্স কিউ প্লাছ টু, এইটো আকৌ কি হ'ব, যুগ্ম। আকৌ থ্ৰীটো অযুগ্ম, আকৌ ছিক্স কিউ প্লাছ ফ'ৰ যুগ্ম হ'ব, এইটো যুগ্ম হ'ব, এইটো যুগ্ম হ'ব, আকৌ ছিক্স কিউ প্লাছ ফাইভ, এইটো হ'ব অযুগ্ম সংখ্যা। গতিকে ইয়াত লিখিলোঁ ছিক্স কিউ, ছিক্স কিউ প্লাছ টু আৰু ছিক্স কিউ প্লাছ ফ'ৰক দুয়ে বিভাজ্য, অৰ্থাৎ ইহঁত যুগ্ম সংখ্যা, অৰ্থাৎ এইটো এইটোৰ এইটো যুগ্ম সংখ্যা। যিহেতু এ এটা অযুগ্ম অখণ্ড সংখ্যা, আমি প্ৰথম ধৰিয়ে লৈছোঁ যে এ এটা যোগাত্মক অযুগ্ম অখণ্ড সংখ্যা, গতিকে যদি এইটো অযুগ্ম অখণ্ড সংখ্যা হয়, গতিকে আমি পালোঁ যে যিকোনো যোগাত্মক অযুগ্ম অখণ্ড সংখ্যাই ছিক্স কিউ প্লাছ ওৱান বা ছিক্স কিউ প্লাছ থ্ৰী বা ছিক্স কিউ প্লাছ ফাইভ আৰ্হিৰ, য'ত কিউ কোনোবা অখণ্ড সংখ্যা। অৰ্থাৎ যিহেতু এইটো হৈছে অযুগ্ম সংখ্যা, আৰু অযুগ্ম সংখ্যা কোনকেইটা হ'ল, ছিক্স কিউ প্লাছ ওৱান, ছিক্স কিউ প্লাছ থ্ৰী আৰু ছিক্স কিউ প্লাছ
5 গটিকে এনেকৈ আমি এই কোৱেশ্চনটো এনসারটো আমি সমাধান কৰিব পাৰো এনেকৈ আৰুটা কোৱেশ্চন আছে উদাহৰণত আমি সেইটা কোৱেশ্চন কিটা চাও দেখোৱা যে প্ৰত্যেক যুগাত্মক যুগ্ম অখণ্ড সংখ্যা 2 কিউ আৰহি বা প্ৰত্যেক যুগাত্মক অযুগ্ম অখণ্ড সংখ্যা 2 কিউ প্লাস 1 আৰহি এটা কোৱেশ্চন আছে আৰু দেখোৱা যে যিকোনো যুগাত্মক অযুগ্ম অখণ্ড সংখ্যা 4 কিউ প্লাস 1 নাইবা 4 কিউ প্লাস 3 এটা উদাহৰণত আছে এটা এনসারও আমি এনেকৈ সমাধান কৰিব পাৰিম ভিডিওটো চাই কেনে বেলা বনাব যদি কিবা কুৱেশ্যন আছে আপোনালোকে কমেন্ট কৰিব পাৰে তাৰ মই এনসার দিবলৈ চেষ্টা কৰিম ভিডিওটো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব মোৰ চেনেল জ্ঞানম